সীমা শইকীয়া ভূঞাৰ ৰচনাৰে শৰতৰ এটি কবিতা। কবিতাটিৰ শিৰোনাম শৰত আহিল নেকি, পাঠ ৰিয়ানজ্যোতি শৰ্মা। শৰত আহিল নেকি, চিপচিপিয়া বৰষুণজাকে নিশালিখনৰ যেন ইংগিত দিলে। পুৱাৰ খিৰিকীৰে অহা শীতল মলয়া ছাতিয়ে দেহ মন জোৰ পেলালে। লগে লগে সাৰথী ৰাণীয়ে মিচিকে হাঁহি মাৰিলে। অনুভৱ হ'ল সুন্দৰ সুকোমল শৈৰে আমনি নোপোৱাকৈ ধৰালৈ সাৰথী ৰাণী আহিবৰ পৰ হ'ল। উৎকট গৰম ধূলিৰ ধুমুহা নোহোৱা হ'ল। পুৱাৰ কুঁৱলীৰ মুকুতা পৰা দলিচাত সাৰথী ৰাণী খোজ দিব পৰা হ'ল। তাৰ লগে লগে শেৱালিৰ সুবাস আৰু কহুৱাৰ সৌন্দৰ্যই সাৰথী ৰাণীৰ মনৰ উৎকণ্ঠা বাৰুকৈয়ে বঢ়ালে। কিয় জানো ভাৱ হ'ল, সাৰথী ৰাণীয়ে যেন ধৰাৰ উৎকট গৰমৰ কথা ভাবি আকৌ থমকি ৰ'ল।